কবিতার শিৰোনাম অস্বীকাৰ। কবি কমল দত্ত। এখনি নদীৰে দুখনি ঘাট, ঘাটত কাটি পেলালে হাত। হাতৰ তলুৱাত ৰং লগাই, লগাই বুকুৰ আচল সহায়। নামে পানীত, নামে চৰাই, পিছে নাম সুধিলে একো নকয়, একো নকয়। আজি যি বুজিলে সময় থাকিলে কলেহেঁতেন, ললেহেঁতেন কোচত উঠাই। আজি যি বুজিলে সময় থাকিলে কলেহেঁতেন, ললেহেঁতেন কোচত উঠাই। কোনোবা দূৰণিৰ অদেখা নগৰীৰ বাতৰি আনিলে তাই পাখিত লগাই। সেই নদী বোলে আজিও বয়, আজিও বয়। বৈ গলে পানী চকুলো হয়, চকুলো হয়। চকুত পৰা চামনিত নতুনৰ পাতনি, পুৰণিৰ বুকুতে ফুলিলে সজাই। পিছে পিছে নাম সুধিলে আজিও নকয়, একো নকয়, আজিও নকয়।